Hello everyone, মই ৰূপজ্যোতি শইকীয়া আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেল মমছ ফৰএভাৰলৈ। এতিয়া যেহেতু আমাৰ ঠাণ্ডাৰ দিন আৰম্ভ হৈ গৈছে, চাৰিওফালে ঠাণ্ডা ঠাণ্ডা পৰিবেশ আৰু এতিয়া আপুনি নিশ্চয় গম পাইছে, আপোনাৰ ওচৰে পাজৰে চালেও খবৰ ললেও দেখিব শুনিব যে প্ৰায় সংখ্যক লোকৰে জ্বৰ চৰ্দি কাহ আহুৱা আৰম্ভ হৈ গৈছে। গতিকে এনেকুৱা এটা পৰিবেশত আপুনি নিজকে লগতে আপোনাৰ শিশুটিকো যদি এই জ্বৰ চৰ্দি কাহৰ পৰা বচাই নিজক সুৰক্ষিত কৰি ৰাখিব বিচাৰে, তেতিয়াহ'লে তাৰ কাৰণে কিছুমান ব্যৱস্থা আমি হাতত ল'বলগীয়া হয়। বিশেষকৈ শিশু 1 বছৰৰ ভিতৰৰ শিশুসকলৰ ক্ষেত্ৰত বেছি আমি এইটো ধ্যান দিবলগীয়া হয়। শিশুসকলেতো ধৰক সিহঁতে নিজে একো কৰিব নোৱাৰে, ক'ব নোৱাৰে, তো সিহঁতৰ সেই পৰিস্থিতিটো সিহঁতে ঠাণ্ডা পাইছে নেকি, চৰ্দি আৰম্ভ হৈছে নেকি, সেই বস্তুটো আমি নিজেই বুজি পেলাই আমি কিছুমান ঘৰুৱা ব্যৱস্থা ঘৰুৱা উপায়েৰে সেইবোৰ সিহঁতক বেছি নহওঁতেই যদি আমি ঘৰুৱা উপায়বোৰ আৰম্ভ কৰি দিওঁ, তেতিয়াহ'লে বহুত বেছি নহওঁতেই সিহঁতৰ সেই জ্বৰ চৰ্দি বা কাহৰ যি প্ৰব্লেম হ'ব পাৰে সেইটো কম হৈ থাকোঁতেই সিহঁতৰ ভাল হ'ব। এইখিনিতে এটা কথা ক'ব বিচাৰিম যে যিহেতু আমি জানোৱেই ঘৰত এটা মানুহৰ যদি চৰ্দি হয়, তেতিয়াহ'লে কি হয়, গোটেই ঘৰখনৰ মানুহৰ এটাৰ পিছত এটাৰ সেই চৰ্দিবোৰ হৈ যায়। গতিকে যদি আপোনাৰ ঘৰত শিশু আছে আৰু আপোনাৰ ঘৰখনৰ কোনোবা এজন মানুহৰ যদি চৰ্দি তৰ্দি হৈ থাকে, তেতিয়াহ'লে তেওঁৰ ভালকৈ একদম কমপ্লিট তেওঁ জ্বৰ চৰ্দি প্ৰব্লেম ঠিক নোহোৱালৈকে শিশুৰ পৰা যিমান পাৰে দূৰত তেখেতক থাকিবলৈ দিব, শিশুক স্পৰ্শ কৰিবলৈ নিদিব। কিয়নো এই জ্বৰ চৰ্দি ভাইৰাছটোৱে শিশুক অতি সোনকালে এটেক কৰে আৰু শিশুৱে কষ্ট পোৱাটো আমি কেতিয়াও নিবিচাৰোঁ। গতিকে এনেকুৱা জ্বৰ চৰ্দি হোৱা মানুহৰ পৰা শিশুক যিমান পাৰে নহয় একদম আঁতৰতে ৰাখিব, তেনেকুৱা মানুহৰ স্পৰ্শলৈ কেতিয়াও আহিবলৈ নিদিব। এতিয়া মই আপোনালোকক আগৰ ভিডিঅ'টোতো মই আপোনালোকক শ্বেয়াৰ কৰিছোঁৱে যে আমি জ্বৰ চৰ্দি হ'লে শিশুক কিছুমান ঘৰুৱা উপায় আমি এপ্লাই কৰিব পাৰোঁ। তো মই দুটা ঘৰুৱা উপায় কেনেকৈ আমি সেই বস্তুখিনি ৰেডি কৰিব লাগে সেইটো মই কৰি দেখুৱাম। আজি এটা ৰেমেডিজ আপোনালোকক মই বনাই কৰি দেখুৱাম আৰু নেক্সট ভিডিঅ'টোত মই সিটো আপোনালোকক বনাই কৰি দেখুৱাম কেনেকৈ আমি সেইখিনি ৰেডি কৰি সেইখিনি এপ্লাই কৰিব লাগে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যিটো সৰিয়হৰ তেলৰ বিষয়ে মই মোৰ আগৰ ভিডিঅ'ত মই আপোনালোকক কৈছোঁ, যিটো খাটি সৰিয়হৰ তেল আমি আমাৰ শিশু জ্বৰ চৰ্দি বা তেনেকুৱা ঠাণ্ডা ঠাণ্ডা ভাৱ পোৱা যেন গম পোৱাৰ লগে লগে আমি সেই তেলটো বনাই পেলাই তাতে কালজিৰা তাৰপিছতে অকণমান মেথি গুটি নহৰু দি পেলাই আমি সেই তেলটো বনাই পেলাই শিশুক যেতিয়া শিশুৰ ৰাজহাড়ডালত, বুকুখনত, ভৰি তলুৱাত আৰু ভৰিৰ নখত, বিশেষকৈ এইখিনি জেগাত আমি লগাব লাগে। আৰু হাতৰ তলুৱা আৰু হাতৰ নখত লগোৱাৰ ক্ষেত্ৰত আপুনি বহুত সাৱধান হ'ব লাগিব। আপোনাৰ শিশুৱে যদি আপুনি লগাই পেলাই হাত মোজা পিন্ধাই আৰামত শুৱাই থ'ব পাৰে নিশ্চিন্ত তেতিয়াহ'লে আপুনি হাতত লগাব। কিন্তু আপোনাৰ যদি সন্দেহ আছে যে শিশুৰ হাতত লগালে শিশুৱে হাতখন মুখত দি দিয়াৰ যদি সন্দেহ আছে, তেতিয়াহ'লে আপুনি হাতত নলগাব। আৰু এই বস্তুখিনি তেলখিনি আপুনি এইখিনি এৰিয়াত লগাই পেলাই ধুনীয়াকৈ বেবীক শোৱাৰ আগত লগাব ৰাতি, আৰু ধুনীয়াকৈ গাত কানি কাপোৰ দি পেলাই ধুনীয়াকৈ শুৱাই দিব। ৰাতিপুৱালৈ চাব বেবীৰ যি চৰ্দি তৰ্দি আছে সেইবোৰৰ পৰা বহুতখিনি ৰিলেক্স ফিল কৰিব। তেলখিনি বনাবৰ কাৰণে মই 1 চামুচ কালজিৰা লৈছোঁ, 1 চামুচ মেথি গুটি আৰু ইয়াতে 3 ফুটা নহৰু বাকলি গুচাই সৰু সৰুকৈ কাটি লৈছোঁ। 3খন চামুচ এটা জোখৰে মই গোটেইখিনি বস্তু এটা জোখতে লৈছোঁ। ইয়াত লৈছোঁ সৰু কাপেৰে আধা কাপ খাটি সৰিয়হৰ তেল। এইটো লৈছোঁ এটা গ্লাছৰ বটল, একদম ধুই পেলাই পূৰা শুকুৱাই ল'ব যাতে অকণো পানী নাথাকে। আৰু লগত লৈছোঁ এখন চেকনি, এইখন আমাৰ পিছত ব্যৱহাৰ হ'ব। এতিয়া প্ৰথমতে এখন কেৰাহী মই গেছত গৰম হ'বলৈ দিছোঁ। কেৰাহীটো গৰম হৈছেই। কেৰাহীটো গৰম হোৱাৰ পাছত এতিয়া প্ৰথমে মই ইয়াতে যিখিনি মিঠাতেল ৰাখিছিলোঁ সেই মিঠাতেলখিনি মই ইয়াতে ঢালি দিছোঁ। তেলখিনি প্ৰথমে আমি গৰম হ'বলৈ দিম। তেলখিনি গৰম হোৱাৰ পাছত আমি এটা এটাকৈ বস্তুবোৰ ইয়াতে এড কৰি যাম। তেলখিনি পূৰা গৰম হৈছে। এতিয়া আমি যিখিনি নহৰু ৰেডি কৰি ৰাখিছিলোঁ কাটি পেলাই এই নহৰুখিনি ইয়াত দি দিম। আপুনি গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিব। বহুত বেছি হাই কৰি ৰাখিলে নহৰুখিনি লগে লগে জ্বলি যাব। আমাক জ্বলি যাবলগীয়াকৈ একচুৱেলি কৰিব নালাগে। নহৰুখিনি অকণমান গল্ডেন কালাৰ হোৱা নিচিনাকৈ, গল্ডেন ব্ৰাউন এনেকুৱা টাইপ হোৱালৈকে আমি অকণমান নহৰুখিনি গৰম কৰিব লাগিব। নহৰুখিনি আমি
এনেকৈ সৰু সৰুকৈ কাটি দিলে বহুত বেছি মানে লাভ হয় আচলতে নহৰুখিনি, যিহেতু নহৰুৱে আমাৰ বডি বহুত গৰম কৰি তোলে ন, গতিকে মানে ফুটা ফুটাকৈ দিয়াতকৈ যদি আমি এনেকৈ কাটি দিওঁ সৰু সৰুকৈ, তেতিয়াহ'লে নহৰুৰ এই যিখিনি গৰম তেলত বেছিকৈ মিলি যোৱাত সহায় হয়। তো আপুনি নহৰুখিনি এনেকৈ সৰু সৰুকৈ কাটি দিব। এতিয়া ইয়াত চাওক নহৰু কালাৰটো চেঞ্জ হৈছে। এতিয়া আমি বাকী যিখিনি ৰাখিছিলোঁ, এতিয়া মই গেছৰ ফ্লেমটো একদম ল' কৰি দিছোঁ। ইয়াত এতিয়া মই মেথি গুটি কেইটা আৰু এই কালজিৰা যি চামুচ মই ৰাখিছিলোঁ, কালজিৰাখিনি মই ইয়াতে দি দিলোঁ। এতিয়া এইখিনি অকণমান সময় গৰম কৰি ল'ম। আচলতে এইটো বনাওঁতে যিহেতু অকণমান সময় লাগে, গতিকে আপুনি যদি এদিন বনাই পেলাই এইখিনি এসপ্তাহ বা দুসপ্তাহৰ কাৰণে মানে এইখিনি ষ্ট'ৰ কৰি ৰাখে, আপোনাৰে সুবিধা হয়। ডেইলি এইখিনি কাম কৰি আপুনি ডেইলি এনেকৈ বনাই বনাই বেবীক ব্যৱহাৰ কৰিলে অলপ ব্যৱহাৰ হ'ল, অলপ এনেই নষ্ট হৈ যাব। তাতকৈ এবাৰতে যদি এনেকৈ বনাই ৰাখি থয়, তেলখিনি শেষ নোহোৱালৈকে আপোনাৰ সেইখিনি ব্যৱহাৰ হৈ থাকিল। আৰু অকল এইটো বেবীৰ কাৰণেই নহয়, ডাঙৰেও যিহেতু ব্যৱহাৰ কৰিব পাৰে। গতিকে এনেকৈ আপুনি আপোনাৰ সুবিধা অনুযায়ী যিমান দিনৰ কাৰণে আপুনি এইখিনি ষ্ট'ৰ কৰিব বিচাৰে, সেইটো হিচাপত আপুনি বস্তুখিনি জোখত দি ল'ব, লৈ পেলাই আপুনি বনাই লৈ এইখিনি ষ্ট'ৰ কৰিব পাৰি। এয়া কালাৰ গোটেইবোৰৰে চেঞ্জ হৈ গৈছে। এতিয়া মই গেছৰ ফ্লেমটো বন্ধ কৰি দিম। দি পেলাই এতিয়া এইখিনি একদম পূৰা ঠাণ্ডা হ'বলৈ দিম। যেতিয়া এইখিনি কমপ্লিট ঠাণ্ডা হ'ব, ঠাণ্ডা হোৱাৰ পাছত আমি এইখিনি চেকি পেলাই বটলত এইখিনি ভৰাম। এয়া তেলখিনি ঠাণ্ডা হৈ গ'ল। এতিয়া এই তেলখিনি মই কেৰাহীৰ পৰা বটলত এইখিনি ভৰাম। এতিয়া আমি যিখন চেকনি ৰাখিছিলোঁ, চেকনিখনেৰে এইখিনি চেকি পেলাই ভৰাম। আচলতে এই গোটা গোটাবোৰ থাকিলে বেবীক লগাওঁতে অলপ দিগদাৰ হয়, সিহঁতৰ গাত যিহেতু লাগি লাগি ধৰিব। তো আমি এনেকৈ চেকি পেলাই যদি তেলখিনি ৰাখোঁ, তেতিয়াহ'লে ভাল হয়। আৰু ইয়াত আমি নহৰুৰ গুণাগুণটো সকলোৱে জানো। বাকী কালজিৰাটোৱে চৰ্দি বহুত বেছি ভাল কৰে, গতিকে কালজিৰা এড কৰিছোঁ। আৰু মেথি গুটিৰ বিষয়েও আমি সকলোৱে জানো, মেথি গুটিয়ে মানুহৰ গাৰ বিষ চিষ এইবোৰ ভাল কৰাত সহায় কৰে। সেইকাৰণে আচলতে এই তেলখিনিত আমি নহৰু, মেথি গুটি আৰু কালজিৰা গোটেইখিনি এড কৰাৰ লগে লগে এই আটাইবোৰ গুণাগুণ মিলি এটা বহুত মানে ভাল তেল ৰেডি হৈ গৈছে। এই তেলটো আপুনি ধুনীয়াকৈ এনেকৈ বটলটোত ষ্ট'ৰ কৰি ৰাখিব। আৰু যেতিয়াই আপোনাৰ বেবী চৰ্দি তৰ্দি হোৱা যেন পায়, তেতিয়া আপুনি এই তেলখিনি ব্যৱহাৰ কৰিব পাৰে। খালি ব্যৱহাৰ কৰাৰ আগত তেলখিনি অকণমান গৰম কৰি ল'ব, আৰু গৰম কৰি কুহুমীয়া কৰি পেলাই এই তেলখিনি যদি ব্যৱহাৰ কৰে, তেতিয়াহ'লে বহুত বেছি ভাল ৰিজাল্ট পাব। তো এনেকৈ আপুনি এই বটলটো এটুকুৰা জেগাত ৰাখি থৈ দিব, আৰু যাতে য'ত ডাইৰেক্ট ৰ'দ চ'দ পৰা জেগাত নথব, ৰ'দ নপৰা জেগাত ৰাখিব। ফ্ৰিজত থোৱাৰ প্ৰয়োজন নাই, এনেই থৈ দিব পাৰিব। তো মই এই তেলখিনি এতিয়া এনেকৈ ৰেডি কৰিলোঁ, আৰু ৰেডি কৰি পেলাই এইখিনি আপোনালোকক দেখালোঁ। আচলতে কমকৈ মই ৰেডি কৰি দেখাইছোঁ, কিয়নো এতিয়া মোৰ ব্যৱহাৰ কৰাৰ প্ৰয়োজন আচলতে নাই। গতিকে মই জাষ্ট আপোনালোকক সুবিধাৰ কাৰণে বনাই দেখালোঁ। আপোনালোকে যদি চৰ্দি তৰ্দি হৈ আছে, অলপমান বেছি পৰিমাণে বনাব, তেতিয়া এসপ্তাহমান আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। এসপ্তাহমান ব্যৱহাৰ কৰিব পৰাকৈ এনেকৈ বস্তুখিনি যদি বনাই লওঁ, তেতিয়াহ'লে সুবিধা হয় ডেইলি বনাবলৈ, যিহেতু দিগদাৰ, এনেকৈ বনাই ল'ব পাৰে। তো এনেকৈ আমি তেলখিনি ৰেডি কৰি ল'ম। তেলখিনি ৰেডি কৰি লৈ পেলাই এটা বটলত ধুনীয়াকৈ আপুনি ষ্ট'ৰ কৰি ৰাখিব। আপুনি এই তেলখিনি যেতিয়া ব্যৱহাৰ কৰে, তেতিয়া অকণমান কুহুমীয়া গৰম কৰি ল'ব। কুহুমীয়া গৰমে যেতিয়া আপুনি সেই তেলখিনি মাছাজ কৰিব, তেতিয়া বেছি ভাল ৰিজাল্ট পাব। আৰু তেলখিনি খালি মনত ৰাখিব, ভৰিৰ তলুৱা, ভৰিৰ নখ, পিঠিৰ ৰাজহাড়, বুকুত এপ্লাই কৰিব। খালি হাতত এপ্লাই কৰোঁতে আপুনি সাৱধান হৈ ল'ব, যাতে বেবীয়ে মুখলৈ নিনিয়ে, সেইটো লক্ষ্য ৰাখিব। আৰু এনেকৈ বেবীৰ যেতিয়া অকণমান ঠাণ্ডা লগা বা চৰ্দি এটা ভাৱ অহা যেন পায়, তেতিয়াই এই তেলটো লগোৱা আৰম্ভ কৰি দিব। তেতিয়া কি হ'ব, বেবীৰ বহুত বেছি চৰ্দি নহওঁতেই চৰ্দি যি হোৱা যেন আৰম্ভ হৈছিল, সেইখিনি সিমানতে শেষ হৈ যাব। আৰু ডেইলি এই তেলটো ব্যৱহাৰ কেতিয়াও নকৰিব। নৰ্মেলি যিটো আপুনি মাছাজ অইল ব্যৱহাৰ কৰে, সেইটোৱে ব্যৱহাৰ কৰিব। খালি যেতিয়া আপুনি চৰ্দি তৰ্দি হোৱাৰ যেন অনুভৱ কৰে, তেতিয়াহে এই তেলটো ব্যৱহাৰ কৰিব। আশা কৰোঁ ভিডিঅ'টো চাই নিশ্চয় আপোনাৰ ভাল লাগিল। যদিহে ভাল লাগিল, তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু পাৰিলে ভিডিঅ'টো আপোনাৰ ফ্ৰেণ্ডছ ৰিলেটিভছৰ মাজত শ্বেয়াৰ কৰি দিব। তেনেহ'লে আজি আপোনাৰ সকলোৰে মাজৰ পৰাই মই বিদায় মাগিছোঁ। ধন্যবাদ, নমস্কাৰ, বাই বাই।